চেনেল প্ৰিন্সেছ ৰাজনন্দিনী ব্লগৰ অন্য এটা ভিডিঅ'লৈ আজি আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। কি খবৰ আপোনালোকৰ ভালে আছেনে বাৰু? আজি হৈছে গৰু বিহু। আমি আজি গৰু বিহুতনো কি কৰি আছোঁ আপোনালোকক তাকে দেখাবলৈ মন গ'ল আৰু সেইকাৰণে সৰু ভিডিঅ' এটা বনাই আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। তেতিয়াহ'লে আপোনালোকে যদি ভিডিঅ'টো ভাল পায় তেতিয়াহ'লে লাইক এটা কৰিব আৰু যিসকল আজি মোৰ ভিডিঅ'টো প্ৰথম চাইছে তেতিয়াহ'লে এটা ছাবস্ক্ৰাইব কৰি দিব। তাৰপিছতে আৰু আপোনালোক সকলোলৈকে আজি আমাৰ ৰঙালী বিহুৰ শুভেচ্ছা হিয়া বৰা শুভেচ্ছা জনাইছোঁ। আপোনালোক আজিৰ পৰা নতুন বছৰ আমাৰ অসমীয়াৰ বাবে নতুন বছৰ আৰম্ভ হৈছে। আপোনালোক সকলোৱে সুখে থাকক শান্তিৰে থাকক অনাগত দিনবোৰ আপোনালোকৰ যেন ভালতকৈ ভাল মধুৰতকৈও মধুৰ হয় তাৰে কামনা কৰিছোঁ। তেতিয়াহ'লে আজি আমি আমাৰ ভিডিঅ' আৰম্ভ কৰোঁ। আৰম্ভ কৰাৰ আগতে আজি মই আপোনালোকক দেখুৱাই আছোঁ আমাৰ ঘৰত এগৰাকী ন কইনা। তাৰপিছত ন কইনাজনগৰাকীক চাবৰ বাবে এক্সাইটেড হৈ আছেনে বাৰু? কাক দেখাম কি আপোনালোকে চাই থাকিব। আমাৰ ন কইনা আজি কিছু ধুনীয়াকৈ বহি আছে। তেতিয়াহ'লে মই আমাৰ ন কইনাক দেখাই আছোঁ। চাব ওলাই আছে নমস্কাৰ এটা দি দিয়ক। নমস্কাৰ। বিয়া পতা বহুত বেছি দিন হোৱা নাই আৰু তথাপিও নতুন কইনা হয়। আপোনালোকে তেখেতক কেনেকুৱা আছে কমেণ্টত জনাবচোন বাৰু। আমাৰ ঘৰৰ ন কইনা আমাৰ ন কইনাগৰাকীৰ নামটো আপোনাক কৈ দিয়কচোন। কৈ দিয়ক আপোনাৰ ন কইনাগৰাকীৰ নামটো। পূৰবী বৰগোহাঁই। পূৰবী বৰগোহাঁই দেই। আৰু এতিয়া কৈ দিয়ক আৰু কি ক'ব লাগে। ৰঙালী বিহু সকলোকে শুভেচ্ছা জনালোঁ। ইমানেই ক'লে আৰু বিশেষ নকয় আৰু। তেতিয়াহ'লে ৰঙালী বিহুৰ শুভেচ্ছা মই মোৰ ফালৰ পৰা আপোনালোক একদম সকলোলৈকে দিছোঁ। ৰঙালী মানে কি হৈছে এইবাৰ বহুত বেছি বৰষুণ আৰু তাতে কি যে আৰু বিহু চিহু চাগে নহ'বই। বিহু মৰা বাহিৰত আৰু এয়া বতৰটো ঠাণ্ডা সেইকাৰণে বৰষুণো তাৰপিছত যিমান ফূৰ্তি কৰিম বুলি ভাবিছোঁ দুবছৰটো আমি নাপালোৱেই, কিন্তু এইবাৰ ফূৰ্তি কৰিম বুলি ভাবিছিলে ফূৰ্তিটো এইবাৰ বতৰে মাৰি পেলালে আমাৰ ফূৰ্তি। তথাপিও আমি নকৰাকৈ জানো থাকোঁ। মূৰৰ ওপৰত যেতিয়া টিংখন থাকে চটখন থাকে নিশ্চয় আমি ভিতৰতে তো যেনেহ'লে এটা কৰিবে। তেতিয়াহ'লে আমি বিহুটো এতিয়া খাওঁগৈ। আমাৰ নকইনা জলপান খুৱাব এতিয়া। তেতিয়াহ'লে আমাৰ নকইনা জলপান খুৱাব এতিয়া। আমি তেতিয়াহ'লে ব'লক আমি এতিয়া জলপান খাওঁগৈ। ভালকৈ খুৱাব লাগিব। ভালকৈ খুৱাব নকইনা। আৰু তাৰ মাজতে এটা কথা কৈ থওঁ, আজি আমাৰ খাম পানী ভাত। তাৰপিছত বছৰেকৰ বিহুটোত আজি আমি পানী ভাত খাম। সেইবাবে ভাবিলোঁ কি পানী ভাতৰ লগত আমাৰ স্পেচিয়েল এটা চলে আমলৰি টোপ হয়। আমলৰি টোপ আমি খাই বহুত বেছি ভাল পাওঁ। চ' মোৰ হাজবেণ্ডে মানে আমলৰি টোপ পাই গ'ল। তাৰপিছতে আনিলে। তেতিয়া টোপোলাখিনিত মানে কেনেকুৱা ধৰণৰ আমলৰি টোপ আনিছে আমি বোলো চাওঁগৈ আপোনালোককো দেখাওঁ আমলৰি টোপখিনি। এয়া আমলৰি টোপ 1 কেজিমান হ'বনে বা গোটেইখিনি লগে এইকেইটা থাকি গ'ল টোপ বগাই গৈছে ক'ব নোৱাৰা নিচিনা হৈ থাকে। এইবোৰ নষ্ট কৰিব নালাগে দেই একদম। এইবোৰ ডাঙৰ আছে পাই। ভাল লাগিছেনে মনটো বা আমলৰিটো দেখি মাকক সুধিছে দেই আমাৰ এওঁ। পৰুৱাখিনি বাচিব লাগিব। ঢেৰ পৰুৱা আছে। এতিয়া হেৰি মাৰিব লাগিব ৰছী মাৰিব লাগিব। এতিয়া এনেকৈ থাকক নহয় থাকক। তাৰপিছত আমি তেতিয়াহ'লে জলপানটো খাই লওঁ। আমাৰ নকইনা জলপান তাৰপিছত সূতা মাৰিও দেখুৱাই আছোঁ আপোনালোকে আমলৰি টোপৰ পৰা পৰুৱাত কেনেকৈ এৰুৱাই আমাৰ নকইনাই দেখুৱাব। তাৰপিছতে এয়া আমি এইখিনি ঠিক ঠাক কৰি লৈ আৰু এতিয়া নকৰোঁ জলপান খাই লওঁ। এতিয়া বোলো জলপান খাই লওঁ। যদি কিবা কিবি দুখাৰ আছে খবৰটো মৰিখন কৰিব নতুন বছৰ নতুন খবৰ জনাহে তাৰ কাৰণে উৎপত্তি হয়। তাৰ কাৰণে প্ৰভু ভগৱন্তই তুমি কৃপা কৰিবা। কৃপাৰ চৰণত যেন চপাই থাকিবা শান্তি দিবা। আগলৈকে এই ধৰণে কৃপাৰ চৰণত যেন তোমাৰ চৰণত থাকিবৰ কাৰণে শক্তিটো ভক্তি পাত্ৰ কৰিব শান্তি দিব। আজি আমাৰ এইখন জলপানৰ কাঁহীখন দেখুৱাই আছোঁ আপোনালোকক। জলপানৰ লগত আছে এইটো কোমল চাউল হয়নে? কোমল চাউল। তাৰপিছতে এইখিনি আখৈ, এয়া মুড়ি, এয়া মালভোগ ধানৰ চিৰা, তাৰপিছতে এয়া ঘৰৰ দৈ, তাৰপিছতে এয়া গুড়
আৰু এয়া ক্ৰীম। এইখিনি আজি আমাৰ জলপান ভাগ হৈছে। তেতিয়াহ'লে আমি জলপানটো খাই লওঁ আৰু আমি গোটেইখিনি এবাৰ ঘৰত বনালোঁ। এই জলপানৰ বাতিটো এয়া লৈ ল'লোঁ। তেতিয়াহ'লে আমি জলপান এতিয়া খাই লওঁ ভালকৈ, একদম মজা আছে। তাৰপাছতে এইখন প্লেট আমি দুজনীয়ে পূৰা এতিয়া খাই দিম। আপোনালোকে চাই থাকিব, আমি খাই থাকোঁ। তেতিয়াহ'লে আৰম্ভ কৰি দিওঁ। মই খালোঁৱেই। অকণ দূৰলৈ থৈ লওঁ। ইমান ভাল লাগিছে দৈটো। খালি ভাল দৈটোতো ঘৰৰ দৈ। দৈ আছেই দৈ নল'লো হ'ব ন। ক্ৰীমটো অকণমান লৈ লোৱা। গুড় দিয়া আছে নেকি? আমি খাওঁ। গৰু গাখীৰৰ দৈও হয়, কিন্তু বহুত বেছি খাবলৈ এটা মিঠা। এয়া আমি এতিয়া বছৰেকীয়া বিহুৰ নামভাগলৈ বুলি আমাৰ নামঘৰলৈ গৈ আছোঁ। আগতেও মই মাঘৰ বিহু ভিডিঅ'টোত নামঘৰ ভাগ দেখাইছিলোঁ। আজিও আমি তালৈকে গৈ আছোঁ নামঘৰ ভাগলৈ। তেতিয়াহ'লে ব'লক আমাৰ লগতে নামঘৰলৈ, আপোনালোকো নমো নমো কৰিব, আমিও নমো নমো কৰিম। তেতিয়াহ'লে ব'লক আৰু খুব লৰালৰি হৈছে, খোজেৰে গৈ আছোঁ, বেছি দূৰো নহয় বাৰু। এয়া আমি নামঘৰ পাই গ'লোহি। কৃষ্ণ প্ৰভু। আমি এয়া নামঘৰৰ পৰা ওলাই পিনে আপোনালোকৰ বাবেও নমো নমো কৰিছোঁ। সমূহ ৰাইজৰ বাবে, সমূহ ৰাইজ কুশলে থাকক, শান্তিত থাকক, আপোনালোকৰ বছৰটো শুভ হওক, তাৰে কামনা কৰিলোঁ। তেতিয়াহ'লে এতিয়া আমি বাকী পৰ্বটো কৰোঁগৈ, অলপ দেৰি পিছত আকৌ আপোনালোকক লগ পাই আছোঁ। এই আমাৰ 100টা শাক কাটি আছে বৌয়ে, তাত কি কি আছে, ঢেকীয়া চেকীয়া চব আছে ন? মচন্দৰী গুণটো বহুত বেছি ভাল লাগিছে। আজি 100টা শাকে খোৱা নিয়ম, 100টা শাক। ধনিয়া
আমি এতিয়া নামঘৰৰ পৰা আহি আজৰি হ'লোঁ নামঘৰৰ কৰ্মভাগ কৰিলোঁ কৰি মেলি বছৰেকীয়া বিহুটোতো এইভাগ আমাৰ পৰম্পৰা আমি এইভাগ কৰোঁ আগতে দেউতা গৈছিলে দেউতা এতিয়া কল বিহু হোৱাৰ পিছৰ পৰা দেউতা যাব নোৱাৰে সেইবাবে আমি বোৱাৰীজনী যাওঁ ভালো লাগে নামঘৰৰ পৰিৱেশটো বছৰেকীয়া বিহুটোত কৰা হয় তাৰপৰা অন্যবাৰে যোৱা নহয় তাৰপিছত আহি ল'ৰালৰিকে ড্ৰেছ চেঞ্জ কৰি লৈ আমৰলি পৰুৱা এয়া আমৰলিটো এয়া বছৰেকীয়া বিহুটোত খোৱাৰ নিয়ম এটা আছে তো খায়ো বহুত বেছি ভাল পাওঁ এইখিনি আমৰলিটো গোটাই লোৱা হ'ল বজাৰৰ পৰা কিনা তাৰপিছতে আমৰলিখিনি লগতে পিঁয়াজ যিমানখিনি কাটি ল'লোঁ তাৰপিছতে লগতে এইখিনি মিলাই মেলি এতিয়া মই ভাজিম আপোনালোকক দেখাম আমি কেনেদৰে ভাজিলোঁ তেতিয়াহ'লে ব'লক আমি আমৰলিৰ টোপ ভাজোঁগৈ এতিয়া আমৰলি টোপৰ মুখত নুপুতা হৈ গৈছে আমৰলিটো ভাজিবৰ কাৰণে আমি দি ল'লোঁ প্ৰথমে মিঠাতেল হৈছে হৈ যাব তাৰপাছতে দিব লাগিব পিঁয়াজ আপোনালোকেও চাগে এনেদৰে খায় মানে কি হয় বহুতেই দিয়ে হাঁহ কণী কিন্তু আমাৰ হাঁহ কণীটো বহুত দুষ্প্ৰাপ্য সেইকাৰণে আমি হাঁহ কণী নিদিওঁ আজি আমি ব্ৰইলাৰ মানে কি বাহুবলী দিম এতিয়া দি দিয়ক পিঁয়াজ দি দিয়ক পিঁয়াজ দিম এয়া পিঁয়াজটো অলপ দেৰি ভাজি থাকিব লাগিব পিঁয়াজৰ কালাৰটো ব্ৰাউন হৈ গ'লে সোৱাদ উঠে আৰু পিঁয়াজত তেতিয়াহ'লে পিঁয়াজটো ভাজি লওঁ মামু চোৱা এইটো গোন্ধটো ইমান ধুনীয়া লাগিছে সঁচাকৈ 100টা শাকৰ ভাজি কালাৰটো কেনেকুৱা ধুনীয়া লাগিছে মজা লাগিছে এই চাওক আমি 100টা শাকৰ ভাজি বনাই আছোঁ দেই সম্পূৰ্ণ 100টা শাক খোৱা নাই কিন্তু কেইবিধমানটো হ'ল এয়া আমি খাম আৰু টপালি আপোনালোকে আৰু চাব 100টা শাক আমাৰ বুটলিবলৈ সময় নহ'ল আমি নামঘৰলৈ গ'লোঁ তাৰপিছতে মায়ে বুটলি থ'লে 100টা শাক আমৰলিখিনিতো বহুত বেছি পৰুৱা আহিছিলে আৰু অলপ কিবাকিবি থাকে গছ গছনি ফুল চুলবোৰ থাকে সেইবোৰ চফা তফা কৰি মায়ে চব চাফ চিকুণ কৰি থৈছে মাত্ৰ আমি বনাবলৈ ভাগত পাইছোঁহি তেতিয়াহ'লে আমৰলি টোপটোৱে বনাই আছোঁ চাই থাকক আপোনালোকে কেনেধৰণে বনায় বাৰু কমেণ্ট এটা কৰি জনাই দিব হৈছে ন আৰু অকণমান ৰং কালাৰ আহিলি এতিয়া পিঁয়াজটো ভালকৈ আমাৰ ভজা হৈ গ'ল তাৰপাছতে দিম এয়া বাহুবলী দিম এনেকুৱা ডাঙৰ চাই ডিম দুটা দিম এয়া বাহুবলী ডিম দুটা দিম দেই ইয়াত আমি এয়া কোনটাকে থাকে চাওঁচোন দেই আপুনি লগাই দিয়ক বাহ কোনটো ভাগিলে এইটো মোৰ ভাগিলে মোক পইচা দিয়ক তেতিয়াহ'লে মইহে আপুনি পাব লাগে নি দিয়া মোক দিয়া এইটোকে দি দিছোঁ খাওক হৈ গ'ল দি দিয়ক এতিয়া আমি দিছোঁ ডিম দুটা ইয়াত বহুতেই দিয়ে হাঁহ কণী আমাৰ আচলতে হাঁহৰ ডিম দিয়ে আমাৰ আচলতে হাঁহৰ ডিমটো পাবলৈ বিশেষ নাই সেইকাৰণে আমাৰ দিওঁ ব্ৰইলাৰ ডিম এইটো এতিয়া পিঁয়াজৰ লগত ডিমটো ভাজি লোৱা হ'বলৈ পাছত মানে ডিমটো দিলে গোন্ধায় সেইকাৰণে আমি আগতে দি লৈছোঁ এতিয়া অলপ নিমখ অলপ হালধি দি দিওঁ এতিয়া নিজৰ সোৱাদ অনুসৰি নিমখটো দিয়া হ'ব আৰু এয়া সোৱাদ অনুসৰি নিমখ দিয়া হ'ল তাৰপিছতে আৰু হালধি দিয়া হ'ব হালধি দিয়া হ'ল এতিয়া আমৰলি টোপকেইটা দিয়া হ'ব হাতে দি দিছোঁ এয়া আমৰলি টোপবোৰ দি দিছোঁ হ'ব নেকি
খিনি ভাজি হৈ গ'ল তো এতিয়া তাৰপিছতে ভাবিছোঁ পটককৈ এইটো কাম কৰি লওঁ এইটো কাম কি গম পাইছেনে বাৰু এইটো ঘৰত পিঠা খোৱা কয় ন এইটো ঘৰ পিঠা খোৱা বুলি কয় এয়া পিঠাগুড়ি এই পিঠাগুড়ি অলপ দিয়া হৈছে তাৰপিছতে এই নহৰু দি দিয়ে মাখি দাহ এই বছৰৰ কাৰণে এয়া নহৰু যে এয়া পিঠাগুড়িৰ লগত এয়া এনেকৈ নহৰু দিছে এনেকৈ নহৰু দি পিনে এনেকৈ ভালকৈ এনেকৈ সানি লোৱা হয় আৰু ভালকৈ গুণ চুণ ভালকৈ ওলাবৰ কাৰণে গোটেই ঘৰটোক মানে পিঠাগুড়ি খুৱাব ঘৰ পিঠা তাৰপিছতে এতিয়া পানী দিব লাগিব ন অকণমান পানী দিব লাগিব ইয়াত অলপ পানী দিব লাগিব মই ইয়াত ইমানটো পানী দিলোঁ ইমানটো পানী দি পিনে এইখিনি পিঠাগুড়িখিনি ভালকৈ ফেনেকিলোঁ তাৰপিছতে ফেনেকাৰ পিছতে এটা ধুনীয়া নহৰু গোন্ধ এটা ওলাইছে তাৰপিছতে এতিয়া দুবৰি দি পিনে একদম এনেকৈ চিলাই দিছোঁ আপোনালোককো চিলাই দিছোঁ এনেকৈ তাৰপিছতে আপোনালোকে এই কৰ্মভাগ কৰে নে নকৰে বাৰু আমি এভাগ কৰা হয় মোৰ অৱশ্যে মা ঘৰত এইবিলাক নকৰে দেই মই ইয়াত আহি এইবিলাক শিকিছোঁ তাৰপিছতে দুবৰি দি পিনে এতিয়া ঘৰ পিঠা খুৱাব বৌয়ে কিন্তু মই তেওঁ মানে নোলায় ভিডিঅ'ৰ আগত নহয় না যে সোমাই দিছোঁ তেওঁ সেইকাৰণে সোমাই দিছে মই সেইকাৰণে আধা দি কাম পাকঘৰত এৰি আকৌ ভাত পিঠা কি ঘৰ পিঠা দেখুৱাই আছোঁ এয়া দেখালোঁ আপোনালোকক ঘৰ পিঠা আমি এনেধৰণে কৰোঁ তাৰপিছতে আপুনি এতিয়া লৈ যাব ঘৰ পিঠা খাই থাকোঁগৈ তেওঁ পিঠা ঘৰ পিঠা খোৱালোঁ তাৰপিছতে মই এতিয়া ভাত বাৰু চাই থাকক তেতিয়াহ'লে আমি কি কৰি আছোঁ ইয়াত আমৰলি টোপ বনাই এয়া হৈ গ'ল এয়া টোপ বনাই হৈ গ'ল এয়া ওচৰৰ পৰা দেখুৱাই দিছোঁ এয়া আমৰলি হৈ গৈছে তাৰপাছতে আপোনালোকক দেখুৱাই আছোঁ বিচনী এই বিচনীখন এতিয়া যদি মই বিচি লওঁ তেতিয়াহ'লে গোটেই বছৰটো বিচিব পাৰিম কাৰণ আজি বিচনীয়ে বিচা পৰ্ব বোলে সেইকাৰণে আজি যিসকলে বিচাৰে তেওঁলোকৰ মূৰ ঘূৰণি নহয় সেইবাবে আজি বিচনীয়ে বিচিব লাগে সেইকাৰণে আমি এতিয়া বিচি লওঁ আৰু সকলোকে বৌকো বিচি আছোঁ চবেই সকলোকে নিজৰ মূৰটো বিচিলে বোলে গোটেই বছৰলৈ ঠাণ্ডা লাগে পৰম্পৰা তো মোৰ মূৰটো বেছি গৰম হৈ থাকে যেতিয়া মই মূৰটো বিচি লৈছোঁ অকণমান ঠাণ্ডা হৈ থাকক বছৰটো ভিতৰতো তেতিয়াহ'লে আপোনালোকে যাই দেখিব আমি আৰু কি বিচি আছোঁ তাৰপিছত আমি প্ৰথমে চাহ জলপান কৰিলোঁ খালোঁ তাৰপিছতে নামঘৰলৈ গ'লোঁ নামঘৰ পৰ্ব কৰিলোঁ তাৰপিছতে আহি গ'লোঁ তাৰপিছতে আমৰলি টোপে ভাজি মেলি পানী ভাতৰ লগত এতিয়া আমি খাম তাৰপিছতে আমি ঘৰ পিঠা খোৱালে প্ৰত্যেক ৰুমতে গৈ বৈ আৰু যিমান য'ত পইচা নপইচা দিলে আৰু তাৰপিছতে এতিয়া বিচনীও অকণমান মাথাটো ঠাণ্ডা কৰি লওঁ বিচি আছোঁ আপোনালোকেও পাৰিলে বিচনীয়ে বিচিব আৰু গোটেই ঘৰটো বিচিব লাগে বোলে নিয়ম হয় নিয়মটো নিয়মেই সদায় মই ধেমালিৰে হাঁহি কৈছোঁ কিন্তু এইবিলাক নিয়ম হয় আপোনালোকে যদি কৰে কৰিব পাৰে কাৰণ মই ডিটেইলছ দেখাই গৈছোঁ আপোনালোক কেনেকৈ কি কৰি আছোঁ এতিয়া বেছি সময় নাই হোৱা 2টা বাজিছে তাৰপিছতে এইখিনি আমি বিচা মেলা হৈ গ'ল নিজক বিচি ল'লোঁ আপুনি চবকে বিচি দিয়ক যাওক তাৰপিছতে মই আৰু বাকীখিনি দেখাই আছোঁ আপোনালোকক আমাৰ এয়া আজি পানীৰ ভাত এয়া পানী ভাত লৈ লৈছোঁ তাৰপিছতে এয়া আছে আমৰলিটো তাৰপিছতে এয়া আছে এশটা শাকৰ ভাজি তাৰপিছতে টেঙা পিঁয়াজ আৰু ভাততে দি ল'ম মিঠাতেল তাৰপিছতে আৰু এইখিনি মিলাই আজি আমি পানী ভাতটো খাই লওঁ তাৰপিছত ভাততে দি লওঁ অকণমান নিমখ আজিলৈ আহিছোঁ ভিডিঅ'ত আজি ইমানতে সামৰণি মাৰিছোঁ নতুন এটা ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ যিমান পাৰোঁ সোনকালে আহিবলৈ চেষ্টা কৰিম তেতিয়াহ'লে আজিলৈ আহিছোঁ বাই বাই হেপী ৰঙালী বিহু বাই বাই।